हेलो फ्रेंड्स, वेलकम टू माय चैनल क्रुप्टन। आज भिडियो आम शिशु दिवस चिल्ड्रेन्स डे विषय किसु कथा जानिबले चेष्टा करिम। आमि सकलो जानो जे 14 नवेम्बर समग्र भारत शिशु दिवस पालन करा हय। 14 नवेम्बर उद्यापित ए शिशु दिवस समग्र भारत शिशुर अधिकार, शिशुर प्रति जत्न और शिशुर शिक्षार प्रति सजगता बृद्धिर बाबे स्वीकृति दिया हयछे। 2022 बर्षर বিশ্ব শিশু দিবসৰ থিমটো হ'ল যে বিশ্ব শিশু দিবসৰ বাবে ইউনিচেফে অংশীদাৰ আৰু সমৰ্থকসকলক প্ৰতিটো শিশুৰ বাবে সমতা আৰু অন্তৰ্ভুক্তিৰ ইতিবাচক বাৰ্তা ভাগ বতৰা কৰিবলৈ আহ্বান জনাইছে। শিশুৰ প্ৰতি আকৰ্ষিত বুলি জনাজাত ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্মদিনত অৰ্থাৎ 14 নৱেম্বৰত তেওঁৰ প্ৰতি শ্ৰদ্ধাঞ্জলি হিচাপেও এই শিশু দিৱস অনুষ্ঠিত করা হয়। শিশুর মাজত চাচা নেহেরু নামে জনাজাত নেহেরুয়ে শিশুয়ে পূর্ণ শিক্ষা লাভ করার পোষকতা করেছিল। পণ্ডিত নেহেরুয়ে শিশুক এটা জাতির প্রকৃত শক্তি আর সমাজের ভেটি হিসাবে গণ্য করেছিল। শিশু দিবসের দিনট সমগ্র ভারততে শিশুসকলের বাবে চকলেট আর অন্যান্য শিক্ষার সামগ্রী বিতরণ করার শিক্ষানুষ্ঠানবিল বিভিন্ন ধরনের প্রোগ্রাম আর প্রেরণাদায়ক কার্যসূচী অনুষ্ঠিত করা হয়। বিশ্ব প্রেক্ষাপথত শিশু দিবসৰ ইতিহাস আৰু ভাৰতৰ শিশু দিবসৰ ইতিহাসৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম। 1857 চনৰ জুন মাহৰ দ্বিতীয় দেওবাৰে আমেৰিকাৰ ডক্টৰ চাৰ্লছ লিঅ'নাৰ্ডে শিশু দিবস আৰম্ভ কৰিছিল। তেওঁ শিশুসকলৰ বাবে এক বিশেষ সেৱা অনুষ্ঠিত কৰিছিল। লিঅ'নাৰ্ডে সেই দিনটোৰ নাম গোলাপ দিবস ৰাখিছিল, যদিও পিছলৈ ইয়াৰ নাম তেওঁ ফুল দেওবাৰ ৰাখে আৰু তাৰ পিছত শিশু দিবস বুলি নামাকৰণ কৰা হয়। শিশু দিবসক প্ৰথমবাৰৰ বাবে আনুষ্ঠানিকভাৱে তুৰস্ক গণৰাজ্যই 1920 চনৰ 23 এপ্ৰিলৰ দিনা নিৰ্ধাৰণ কৰি ৰাষ্ট্ৰীয় বন্ধ হিচাপে ঘোষণা কৰিছিল। কিন্তু 1929 চনত তুৰস্কৰ গণৰাজ্যৰ প্ৰতিষ্ঠাপক আৰু ৰাষ্ট্ৰপতি মুস্তাফা কালাম আতাতুৰ্কে ৰাষ্ট্ৰীয় পৰ্যায়ত এই শিশু দিবস পালন কৰাৰ কথা ঘোষণা কৰে। 1925 চনত শিশু কল্যাণ সম্পৰ্কীয় বিশ্ব সন্মিলনৰ সময়ত জেনেভাত প্ৰথমবাৰৰ বাবে আন্তৰ্জাতিক শিশু দিৱস ঘোষণা কৰা হয়। 1954 চনৰ 14 ডিচেম্বৰত ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত ভাৰত আৰু উৰুগুৱেৰ যুটীয়া প্ৰস্তাৱ গৃহীত হয় যাতে সকলো দেশকে সাৰ্বজনীনভাৱে শিশু দিৱস প্ৰতিষ্ঠা কৰিবলৈ উৎসাহিত কৰা হয়। ভাৰতবৰ্ষত শিশু দিৱসৰ ইতিহাস। 1889 চনৰ 14 নৱেম্বৰত কাশ্মীৰ ব্ৰাহ্মণৰ এটা পৰিয়ালত ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্ম হৈছিল। প্ৰশাসনিক যোগ্যতা আৰু পণ্ডিতৰ বাবে বিখ্যাত তেওঁ পৰিয়ালটোৱে 18 শতিকাৰ আৰম্ভণিতে দিল্লীলৈ প্ৰব্ৰজন কৰিছিল। তেওঁ আছিল এজন প্ৰখ্যাত অধিবক্তা আৰু ভাৰতীয় স্বাধীনতা আন্দোলনৰ নেতা মতিলাল নেহৰুৰ পুত্ৰ, যি মহাত্মা গান্ধীৰ অন্যতম বিশিষ্ট সহযোগী হৈ পৰিছিল। চাৰিটা সন্তানৰ ভিতৰত জৱাহৰলাল নেহৰু আছিল ডাঙৰ। ইয়াৰে দুজনী ছোৱালী আছিল আৰু এগৰাকী ভগ্নী বিজয়ালক্ষ্মী পণ্ডিত পিছলৈ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ প্ৰথমগৰাকী মহিলা সভানেত্ৰী আছিল। পণ্ডিত জৱাহৰলাল নেহৰু শিশুৰ মাজত চাচা নেহৰু নামেৰে জনাজাত আছিল বুলি বিশ্বাস কৰা হয়, কাৰণ তেওঁ শিশুসকলক বৰ মৰম কৰিছিল আৰু শিশুসকলক ভাৰতৰ শক্তি বুলি তেওঁ বিশ্বাস কৰিছিল। নেহেরুয়ে 1955 চনত শিশু চলচ্চিত্ৰ সমাজ ইণ্ডিয়া প্ৰতিষ্ঠা কৰিছিল যাতে ভাৰতীয় শিশুসকলে নিজকে প্ৰতিনিধিত্ব কৰা দেখা পায়। কিন্তু আন এক কাহিনীৰ মতে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক চাচা বুলি অভিহিত কৰা হৈছিল কাৰণ মহাত্মা গান্ধীৰ সৈতে নেহেৰুৰ বৰ ঘনিষ্ঠতা আছিল, যাক সকলোৱে বাপু বুলি সম্বোধন কৰিছিল। সেয়েহে জৱাহৰলাল নেহেৰুক জাতিৰ পিতাৰ কনিষ্ঠ ভাতৃ হিচাপে দেখা পোৱাৰ বাবে শিশুসকলে নেহেৰুক চাচা বুলি সম্বোধন কৰিছিল। নেহেৰুৱে গান্ধীৰ নিৰ্দেশনাত 1947 চনত ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ নেতা হিচাপে পৰিণত হৈছিল। তেওঁ সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য হিচাপে স্বাধীন ভাৰতৰ ভেটি স্থাপন কৰিছিল। ইয়াৰ বাবে নেহেৰুক আধুনিক ভাৰত গঢ় দিওঁতা হিচাপে কৃতিত্ব দিয়া হয়। 1966 চনত পণ্ডিত জৱাহৰলাল নেহেৰুৰ মৃত্যুৰ পিছত তেখেতক সন্মান জনোৱাৰ উদ্দেশ্যে সংসদত সৰ্বসন্মতিক্ৰমে এটা প্ৰস্তাৱ গৃহীত কৰা হয় য'ত তেখেতৰ জন্মদিনটোক শিশু দিৱসৰ আনুষ্ঠানিক তাৰিখ হিচাপে ঘোষণা কৰা হয়।
1956 চনৰ আগতে ভাৰতে প্ৰতি বছৰে 20 নৱেম্বৰত শিশু দিৱস পালন কৰিছিল কাৰণ ৰাষ্ট্ৰসংঘই 1954 চনত এই দিৱসটোক বিশ্বজনীন শিশু দিৱস হিচাপে ঘোষণা কৰিছিল আৰু এই 1954 চনতে প্ৰথমবাৰৰ বাবে বিশ্ব শিশু দিৱসক বিশ্বজনীন শিশু দিৱস হিচাপে প্ৰতিষ্ঠা কৰা হৈছিল আৰু প্ৰতি বছৰে 20 নৱেম্বৰত আন্তঃৰাষ্ট্ৰীয় একত্ৰীকৰণ বিশ্বজুৰি শিশুসকলৰ মাজত সজাগতা বৃদ্ধি শিশু কল্যাণৰ উন্নতিৰ বাবে এই শিশু দিৱস উদযাপন কৰা হৈছিল সেইবাবে 1966 চনৰ পৰা প্ৰতি বছৰে দেশৰ প্ৰথমজন প্ৰধানমন্ত্ৰীৰ জন্ম জয়ন্তীৰ উপলক্ষে ভাৰতত 14 নৱেম্বৰৰ দিনটো শিশু দিৱস হিচাপে পালন কৰা হয় বন্ধুসকল আজি এই ভিডিঅ'ত শিশু দিৱসৰ বিষয়ে কিছু জানিবলৈ চেষ্টা কৰিছিলোঁ ভাল লাগিলে আপোনালোকে এটা লাইক কৰিব আৰু যিসকলে চেনেলত প্ৰথম আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনৰ অলপ ক্লিক কৰি লয় যাতে বহু আহিবলগীয়া গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আপলোড হ'লে প্ৰথমে আপোনালোকে পাই যাব ধন্যবাদ জয় অসম।